সকল লোকে এটা নতুন ব্লগলৈ স্বাগতম জানাইছো। আৰু আজি এতিয়া মোৰ ৰাতিপুৱা অলমষ্ট 6টামান বাজিছে আৰু আজি মানে এটা বহুতে ধুনীয়া লোকেশ্যন মই যাম এতিয়া চাইকেল লৈ পেলাই। তো এতিয়া মই খুৰাজনৰ পৰা চাইকেলখন লৈ লওঁ। খুৰাজনৰ কোৱাৰ্টাৰ এইটো চাইডে আছে, মই এতিয়া খুৰাজন তালৈ গৈ আছোঁ। আৰু যদি চাইকেলৰ চাবিটো তলত আছে তেতিয়াহ'লে চাইকেলখন আজি উলিয়াব পাৰিম, যদি তলত নাই তেতিয়াহ'লে আজি চাইকেলখন উলিয়াব নোৱাৰোঁ। তো আনফৰ্চুনেটলি মানে চাবিটো তলত নাপালোঁ, তলৰ ৰখা নাই চাই কালি ৰাতি। এতিয়া চাইকেলখনটো লোৱা নহ'লে এইখন চাইকেল। তো এতিয়া মই ভাবিছোঁ যে মোৰ দেউতাৰ চাইকেলখন আছে, এখন বুঢ়া চাইকেল বুলি যে কয় যে 22 ইঞ্চি। তো সেই বুঢ়া চাইকেলখন লৈ পেলাই অলপমান এক্সপ্ল'ৰ কৰি আহোঁগৈ। আৰু সেইখন মোৰ দেউতাৰ সেই বুঢ়া চাইকেলখন, সেইখন বহুত পুৰণা মানে চাইকেলখন। তো আজি এইখন দিয়ে অলপমান গাঁৱৰ ভিতৰত এক্সপ্ল'ৰ কৰোঁগৈ। তো মই এতিয়া এইটো চাইডে ওলাই আহিছোঁ, সেইফালে চিধা ক'লে অলমষ্ট 10 কিলোমিটাৰমান পিছত ধেমাজি টাউন পায়গৈ। এতিয়া মই অলপমান ফ্ৰেছ এয়াৰ খাই খাই গাঁৱৰ ভিতৰত পূৰা ধুনীয়াকৈ চাইকেল চলাই আছোঁ। বহুতে ভাল লাগে এনেকৈ গাঁও চাওবিলাকত ঘূৰি মেলি। মোৰ আই থিংক চবেই এনেকৈ এক্সপেৰিমেণ্ট কৰিব লাগে এনেকৈ, যদি আপোনাৰ গাঁৱৰ ওচৰে পাঁজৰে আছে। আৰু এতিয়া কৰোণা টাইমতো ক'তো যাব নোৱাৰিম আৰু গাঁৱৰ কাৰণেতো ভালেই। তো মই এইফালে এতিয়া গাঁৱৰ ভিতৰত কোনোবা ফালে সোমাই আহিলোঁ, কোনফালে আহিলোঁ মই নিজানো, যেনে এই ৰাস্তাটোত আগতে আহি পোৱা নাই বাৰু দেই। এতিয়া মানে আহি আহি মই কি পাইছোঁ একদম একো ধৰিব পৰা নাই। ক'ৰবাত ভিতৰৰ ভিতৰত সোমাইছোঁ গাঁৱত, ক'ৰবাত ওলামগৈ আৰু, নহ'লে গুগল মেপটো আছেই। আহি আহি মানে এটা চিনাকি ৰাস্তা পালোঁ, যোৱাকালি মই সেই ৰাস্তাটো দি আহিছোঁ। যোৱাকালি আবেলি এই ৰাস্তাটোদি আহিছিলোঁ ৰাইটৰ ৰাস্তাটোৱে। তো এইফালে চিধা গ'লে কিবা এটা মানে চক পায়গৈ আগত গৈ পেলাই। তো আকৌ আহি পেলাই এই ৰাস্তাটোদি ওলালোঁ আজি এটা বেলেগ ফালৰ পৰা মানে। সেইখিনিতে মই অলপমান ৰওঁ মানে, সেইফালে পাহাৰকেইটা বহুত ধুনীয়াকৈ ওলাই আছে। দুটামান ফটো মাৰিব ট্ৰাই কৰোঁ ইয়াৰ পৰা। মই ইয়াতে অলপমান ৰ'লোঁ, ইয়াত ৰৈ পেলাই অলপমান ইয়াতে বহি লওঁ। বহি লৈ পেলাই সেইফালে বহি পেলাই ধুনীয়াকৈ ফটো এখন মাৰোঁ এইটো চাইডৰ পৰা। পাহাৰকেইটা পূৰা আল্টিমেট ভিউ আহিছে ইয়াৰ পৰা। তো সেইকেইটা পাহাৰ, এইবোৰ চব মানে অৰুণাচলৰ পাহাৰ হয়। ইয়াত এইটো অৰুণাচলৰ পাহাৰ, এইবোৰ বেছি দূৰ নহয়, ইয়াৰ পৰা 4-5 কিলোমিটাৰমান এনেকুৱা আৰু। আজি মানে বেছিকেলি মই সেইফালে পাহাৰ চাইডে যোৱাৰ প্লেনটো আছিলে। তো সেই খুৰাৰ চাইকেলখন নাপালোঁ যেতিয়া, আৰু এইখন লৈ পেলাই সেইফালে যাবলৈ অলপমান দিগদাৰ হ'ব বুলি মই সেইকাৰণে নগ'লোঁ তালৈ। এইফালে চিনেৰিখিনি বহুতে ধুনীয়া লাগি আছে এনেকৈ পাহাৰটোৰ সৈতে। আৰু আজি স্কাইখনো কিবা এটা ভাল লাগি আছে এনেকৈ, অলপ অলপকৈ ক্লাউডছ নিচিনাকৈ। আৰু ৰ'দটো ইমান শ্বাৰ্পকৈ ওলোৱা নাই বাৰু। তো এতিয়া মই অলপমান আৰু আগবাঢ়োগৈ চাইকেলখন লৈ পেলাই। মই এনেকৈ ক'ৰবাত ভাল লোকেশ্যন মানে এনেকৈ চিনেৰি ভিউ চিউ পালে ৰ'ম আৰু, লৈ পেলাই অলপমান ভিউ চিউ ল'ম, দেন আকৌ চাইকেল চলাওঁ। চ' তেনেকৈ মিক্সাৰ কৰি কৰি গৈ আছোঁ আৰু, বোলে চি আগত কি কি পাওঁ আৰু কি কি দেখোঁ এনেকৈ। মই এতিয়া সেইফালে সেইটো ৰাস্তাদি সোমাই আহিলোঁ। সেইফালেদি গ'লে আমাৰ সেইফালে ওলাব বুলি নিচিনা লাগিলে আৰু, মই গুগল মেপত চালোঁ এতিয়া। তো সেইটো এটা আননোন ৰাস্তা, চ' লেটছ চি কোনফালে যাওঁ আৰু। এইখনৰ চাইকেলে যদি চলোৱা মজাটো কওঁ, এখন চলোৱা মানে মজাই বেলেগ কিছু। তো সাধাৰণতে আমি এইবোৰ চাইকেল চলাই ফুৰোঁ, এম টি ৰিজবিলাক। এইবোৰ চলালে মানে কি অলপমান বেন কৰিব লাগেতো, বেন কৰিলে বেক পেইন হয় আৰু মাজে মাজে কেতিয়াবা। তো সেইকেইটা চাইকেল চলালে একদম ষ্ট্ৰেট হৈ চলোৱা হয়তো এনেকৈ ষ্ট্ৰেট। তো মানে কি বেক পেইন একদম মানে চান্সেই নাই বেক পেইন হোৱা বা বেক পেইন ফিলেই নহয়, পিছফালে অলপমান বিষ চিষ এনেকুৱা কিবা। আৰু তো সেইকেইটা মানে কি কয় ক্লাছি চাইকেল বুলি কয় এইকেইটা। তো এইকেইটা চলোৱা মানে চাৰ্জটোৱে বেলেগ আৰু, মানে চাৰ্জ মানে কি ক'ম, মজাটোৱে বেলেগ আৰু। খালি সেইকেইটা চাইকেল মানে চলালে আৰু এটা যিটো লুকছ বা যিটো আৰু সেই তেনেকুৱা মানে লুকছটো বহুত ভাল আৰু সেইকেইটা চাইকেলৰ। আৰু শ্বক এবজৰ্বাৰ থাকেতো, তো শ্বক এবজৰ্বাৰ থাকিলে বহুত মানে বেয়া ৰাস্তা চলাবলৈ এনেকৈ সুবিধা হয়। তো আগফালে আৰু ডিস্ক ব্ৰেক থাকিলে পটককৈ ব্ৰেক চেক মাৰি দিব হ'লে ভাল, মানুহজনে কোনোবা ওলাই আহিলে। তো সেয়া নিজৰ নিজৰ জেগাত চব বেষ্ট আৰু। মই এইটো এখন যদি ক'ব যাওঁ, এইখনো নিজৰ জেগাত বেষ্ট, MTVবিলাকো নিজৰ জেগাত বেষ্ট আৰু। সেয়ে সেই কোনোবা এটা ৰাস্তাত পালোঁহি তিনিআলি নিচিনা, সেইফালৰ পৰা এটা ৰাস্তা আহিছে আৰু এইফালে যায়। তো মই গুগল মেপত চাইছিলোঁ ৰাইট চাইডে গ'লে আমাৰ এইফালে স্কুলৰ ফালে ওলাগে আৰু, JNV ধেমাজি চাইডে ওলাগে। তো মই এতিয়া ৰাইট চাইডে গৈ আছোঁ আৰু সেইফালে যিমানখিনি আহিলোঁ মই
সব মানে রাস্তাবিলাক বিৰাট ধুনীয়া মানে ভাল আৰু ভঙা চিঙা ৰাস্তা পোৱাই নাই সব এনেকৈ পেভিং ব্লক দিয়া আছে নহ'লে বা পুৰা পকা ৰাস্তা তো সেইটো এটা ভাল আৰু ৰাস্তাখিনি বহুত ভাল চলাবিলাক আৰাম লাগিছে এতিয়া মানে চলাই চলাই কোনোবা পথাৰ মাজত আহি গ'লোগৈ মই গুগল মেপত চাই চাই আহিছোঁ এতিয়া আমাৰ গুগল মেপৰ ক'ত বা নিয়ে মোক মই ধৰিব পৰা নাই ফেলে দেখোন আগত দেখিছোঁ ৰাস্তা পেভিং ব্লক নাই পথাৰ সৰু সৰু আলি থাকে যে চাইডে চাইডে সেই আলি আছে তো ক'ত বা যাম এতিয়া অলপমান ইয়াতে ৰওঁ সেইফালৰ ভিউটো বহুত ধুনীয়া লাগিছে ফটো দুটামান মাৰি লওঁ মোৰ বেক চাইডৰ ভিউটো আল্টিমেট লাগিছে তো মই এতিয়া সেইফালৰ পৰা ভিউটো ল'লোঁ পৰা এনেকৈ বহুত ভাল লাগিছে ইয়াত বতাহ মাৰিছে একদম ধুনীয়া ঠাণ্ডা বতাহ মাৰিছে ভাল লাগিছে আৰু ৰোডটো অলপ অলপ ওলাইছেতো তো এতিয়া মই এইখন লৈ পেলাই আগবাঢ়োগৈ এতিয়া মোৰ ডেষ্টিনেশ্যনলৈ তো এতিয়া আহি আহি দেখোন দেখিছোঁ মই এইফালে হেৰি ৰাস্তা মাটি সেইটো পথাৰৰ চাইডৰ ৰাস্তা থাকে যে এনেই মাজৰ ৰাস্তা তো মাটিৰ ৰাস্তা পালোঁহি একদম কেঁচা ৰাস্তা তো এতিয়া এইফালেদি গৈ পেলাই মই গুগল মেপত চাইছোঁ তো অলপমান আগত গৈ পেলাই ৰাস্তাটো মানে হেৰি হ'বগৈ লেফ্ট চাইডে গৈ পেলাই তাৰপিছত ৰাইট টাৰ্ণ কৰিবি ল'ব লাগিব এনেকৈ তো সেইবোৰ লৈ পেলাই পকা ৰাস্তা ওলামগৈ তো এতিয়া মেপে কৈছে তেনেকৈ নিব বুলি তো লেটছ চি এতিয়া মই পাওঁগৈ নাপাওঁ গুগল মেপে আকৌ ঠগাই দিয়ে মোক তো গুগল মেপৰ ভৰসা নাই মানে গাঁৱৰ বৰ সৰু সৰু ৰাস্তাবোৰ মানে তাহাঁতে ঠগাই দিব পাৰে পথাৰৰ মাজে মাজে ৰাস্তাটো দি আহি আছোঁ এতিয়া আকৌ দেখিছোঁ কিবা মানে মানুহৰ ঘৰ চৰ আছে আৰু তো এইফালে পকা ৰাস্তা ওলামগৈ আৰু ফাইনেলি আহি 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 সেয়া পাই গ'লোহি মই পকা ৰাস্তা আৰু এইফালে ৰাইট টাৰ্ণ লৈ গ'লে আমি মই পামগৈ মানে এইফালে আমাৰ স্কুল চেঞ্জ দিয়ে মাজে তো এতিয়া লেটছ গ' টুৱাৰ্ডছ মাই ডেষ্টিনেশ্যন আৰু মই এতিয়া আহি ওলাই গৈ মানে সেইখিনি ৰাস্তা মই সদায় ইভিনিং খোজকাঢ়িব হওঁ চ' এইখিনি ৰাস্তাত আহি পেলাই ওলাই গৈ তো গৈছিলোঁ বেলেগ ফালে ওলালোহি বেলেগ ফালে মই ভবাই নাই যে এইফালে ওলাব পাৰিম বুলি আজি তো সেয়াই গাঁৱৰ ভিতৰত সেইটো এটা এডভান্টেজ যেনি তেনি মানে ঘূৰি ফুৰিব পাৰি আৰু চ' ইণ্টাৰলিমিটেড থাকে আৰু ৰাস্তাবিলাক কোনো হেৰাই যোৱাৰ চান্স নাথাকে মানে তো মই মানে ধেমাজি এটা বস্তু নটিচ কৰিছোঁ ইয়াৰ গাঁওবিলাকত এই বাঁহগছ বহুত আছে মানে ইয়াত বৰষুণটো মানে বহুত হয় তো বৰষুণটো বেছি হোৱাৰ কাৰণে আই গেছ মানে বাঁহ গছটো বেছিকৈ দিয়ে তো সেইকাৰণে বাঁহৰ প্ৰডাকশ্যনটো মানে বহুত হৈ আছে বৰষুণটো বেছি পৰাৰ কাৰণে মানে অসমৰ বেলেগ বেলেগ জেগাত কম্পেয়াৰ কৰি পেলাই চালে মানে ইয়াত বাঁহটো বেছিকৈ পায় আৰু পাই গ'লোহি আমাৰ এইফালে স্কুলৰ সময়ৰ গেটখন আৰু আহি গ'লোঁ মই ইয়াত আমাৰ কেম্পাছৰ এইটো এণ্ট্ৰি গেট হয় এখন আৰু এতিয়া মই কেম্পাছৰ ভিতৰত আহি গ'লোঁ তো আজি মানে ৰাইডটো কৰি বহুতে ভাল লাগিলে তো চাইকেলখনৰ এটা বেলেগ এটা এক্সপিৰিয়েঞ্চ পালোঁ না আজি এখন চাইকেল লৈ পেলাই সদায়তো এম টি ভিয়ে চলাই থকা হয় এনেকুৱা চাইকেলটো চলোৱা নহয় বাৰু মই এটা অলপ ৰৈ লওঁ তো সেইখন চলাই পেলাই আজি এটা বেলেগ ভাল লাগিলে আৰু নতুন নতুন বেলেগ বেলেগ জেগা গ'লোঁগৈ আজি ক'তো মানে এনেকুৱা নোযোৱা জেগা গ'লোঁ আনডিস্কভাৰ্ড বা এনেকুৱা নোযোৱা জেগা আৰু তো বেলেগ বেলেগ ৰাস্তা দি সোমাই সোমাই গাঁৱৰ ভিতৰ ভিতৰ দি আৰু ইয়াত পালোহি আকৌ তো বহুতে ভাল লাগিলে আৰু আজি ব্লগটো মই ইমান এটা সামৰণি মাৰোঁ বুলি ভাবিছোঁ তো এনেকৈ মই ভিডিঅ'জ বনাই থাকিম এই পেণ্ডেমিকৰ সময়ছোৱাত মানে লকডাউন কৰোণা আহিব সময়ছোৱাত মানে মই এতিয়া ধেমাজিতে আছোঁ এতিয়া জেএনভি ধেমাজিতে থাকিম এতিয়ালৈ এইবোৰ চিটুৱেশ্যন ঠিক হোৱাটো ঠিক নাই তো আই গেছ ছেপ্টেম্বৰ অক্টোবৰ মানলৈ হ'ব চাই কৰোণা এনেকুৱা চিটুৱেশ্যনটো তো লেটছ চি মই এনেকৈ ভিডিঅ'জ বনাব ট্ৰাই কৰিম অলপমান বেলেগ বেলেগ জেগাবিলাক দেখুৱাম আৰু ধেমাজি কিবাকিবি তো আৰু মই কালি বা পৰহি মানে পাহাৰলৈ মানে সেইটো চাইডে যাবলৈ ট্ৰাই কৰিম চাইকেলটো খুৰা চাইকেলটো লৈ পেলাই তো আজি ভিডিঅ'টো মই ইমানতে সামৰি নিম তো আকৌ এটা নতুন ভিডিঅ' লগ পাম তো টিল দেন বাই বাই প্লিজ অ' আৰু এটা মেইন কথা প্লিজ অলপমান শ্বেয়াৰ টেয়াৰ কৰি দিবা আৰু তোমালোকে বোলো অলপমান ছাবস্ক্ৰাইবাৰ দুটামান আহিলে অলপ ভাল লাগে অলপমান লাইক চাইক্স বাজিলে ইউটিউবে গম পাই দিয়ে অ' সি ভিডিঅ'জ বনাই আছে তো অলপমান কি ক'ম আৰু বেলেগ বেলেগ মানুহক দেখুৱাবগৈ তেতিয়া আৰু ৰিচটো বাঢ়িবগৈ মোৰ চেনেলটো এনেকৈ